আপোনালোক সকলোকে আকৌ এবাৰ আমাৰ অসমীয়া নৱপ্ৰজন্মৰ ডেইলি কাৰেণ্ট এফেয়াৰ্ছ যোনটো ছেশ্যন হয় সেই ছেশ্যনটোলৈ স্বাগতম জনালোঁ। আজি হৈছে 31 ডিচেম্বৰ, গতিকে আজি আমি বছৰৰ লাষ্টৰটো দিনত আহি উপস্থিত হৈছোঁ। চ' লাষ্টৰটো আমাৰ কাৰেণ্ট এফেয়াৰ্ছ ছেশ্যন এই বছৰটোৰ। আমাৰ কাৰেণ্ট এফেয়াৰ্ছবোৰত আপুনি আহিবলগীয়া যিকোনো ধৰক পৰীক্ষা যেনে APSC, PNRD, আছাম পুলিচ, এই গোটেইবোৰ পৰীক্ষাৰ কাৰণে যদি প্ৰিপেৰেশ্যন কৰি আছে, আমাৰ কাৰেণ্ট এফেয়াৰ্ছসমূহ ডেইলি আপুনি 10-15 মিনিট সময় যদি দিয়ে, মাত্ৰ 10-15 মিনিট সময় দীঘলীয়া ভিডিঅ', ত' তেতিয়া পৰীক্ষাৰ সময়ত মানে বেছিকৈ পঢ়ি থকাৰ দৰকাৰ নাই। এইখিনি ভিডিঅ' ডেইলি ফ'ল' কৰি থাকিলেই হ'ল, কাৰণ ইয়াত গোটেইবোৰ ইম্পৰ্টেণ্ট নিউজে কভাৰ কৰা হয় আৰু অসমৰবোৰ বেছি প্ৰিফাৰেঞ্চ দিয়া হয়। আৰু কোনোবা যদি আমাৰ হোৱাটছএপ গ্ৰুপত নাই, ডিছক্ৰিপশ্যনত লিংক আছে, জইন হৈ ল'ব। গতিকে আমি এতিয়া আৰম্ভ কৰিছোঁ আজি কাৰেণ্ট এফেয়াৰ্ছ ছেশ্যনটো। চ' প্ৰথমটো নিউজ, বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীলৈ ইয়াত এখন অৰণ্য আছিল গ্ৰন্থৰ বাবে 2021 বৰ্ষৰ সাহিত্য একাডেমী বঁটা। মোষ্ট ইম্পৰ্টেণ্ট, আপুনি যিয়ে এক্সাম দিবলৈ গৈ আছে এইটো কুৱেশ্যন আহিবই পাৰে, মানে মোষ্ট ইম্পৰ্টেণ্ট হয়, কাৰণ 2021 চনৰ সাহিত্য একাডেমী বঁটা। চ' কোনে লাভ কৰিছে? বিশিষ্ট সাহিত্যিক, হয়তো এওঁক চিনি নোপোৱা মানুহ কোনো নাই, বিশিষ্ট সাংবাদিকো হয়, অনুৰাধা শৰ্মা পূজাৰী। চ' তেখেতে 2021 চনৰ সাহিত্য একাডেমী বঁটা লাভ কৰিছে। আৰু কোনখন কিতাপৰ কাৰণে এইটো আহিব পাৰে? ইয়াত এখন অৰণ্য আছিল, এই কিতাপখনৰ কাৰণে লাভ কৰিছে। ঠিক আছে, এইটো মোষ্ট ইম্পৰ্টেণ্ট নিউজ হয় আজিৰ কাৰণে। আৰু আপোনালোকে আমি যোনবোৰ নিউজ দিওঁ সেইবোৰ নোটছত লিখি যাব, যাতে পৰীক্ষাৰ সময়ত তেতিয়া মানে সেইখিনি পঢ়ি ল'লেই হ'ল, কাৰণ ভিডিঅ'বোৰ সদায় শুনি থাকিলেও মনত ৰখি যায়। গতিকে সাহিত্য একাডেমী বঁটা লাভ কৰিছে এইবাৰ অনুৰাধা শৰ্মা পূজাৰী, আৰু কিতাপ কোনখন? ইয়াত এখন অৰণ্য আছিল। ঠিক আছে, এতিয়া আমি নেক্সট নিউজটো চাম। বকুল ফুলৰ দৰে শীৰ্ষক শিশু উপন্যাসৰ বাবে মৃণাল কলিতালৈ শিশু সাহিত্য একাডেমী বঁটা। চ' সাহিত্য একাডেমী বঁটা পাইছে অনুৰাধা শৰ্মা পূজাৰী, আৰু শিশু সাহিত্য বঁটা শিশু সাহিত্যৰ বাবে কোনে পাইছে? এখেতে পাইছে। এখেতৰ নাম কি? মৃণাল কলিতা। ঠিক আছে, মৃণাল কলিতাই শিশু সাহিত্য একাডেমী বঁটা পাইছে, আৰু কোনখন কিতাপৰ কাৰণে? সেইটো আহে বকুল ফুলৰ দৰে, ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব এইটো, সেইটো লিখি থৈ দিব। ঠিক আছে, মৃণাল কলিতা বকুল ফুলৰ দৰে কিতাপৰ বাবে শিশু সাহিত্য একাডেমী বঁটা। গতিকে আমি যিমানখিনি পঢ়িলোঁ, চ' গোটেইখিনি ইয়াতে ৰিভিজন দি দিছোঁ। প্ৰথম অনুৰাধা শৰ্মা পূজাৰী বাইদেৱে পাইছে ইয়াত এখন অৰণ্য আছিল সাহিত্য একাডেমী বঁটা পাইছে। তাৰপিছত সাহিত্য একাডেমী বাল সাহিত্য পুৰস্কাৰ, মানে শিশু সাহিত্য পুৰস্কাৰ, মৃণাল কলিতাই পাইছে বকুল ফুলৰ দৰে। ঠিক আছে, সাহিত্য একাডেমীৰ যুৱ পুৰস্কাৰ কোনে পাইছে? অভিজিৎ বৰা, এইটো নাম আছে। ঠিক আছে, আৰু ডেউকা কোবাই যায় গ্ৰন্থৰ বাবে, আপোনালোকে যদি লিখিব বিচাৰিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব পাৰে, একদম ধুনীয়াকৈ ডিটেইলছত আছে। ঠিক আছে, অনুৰাধা শৰ্মা পূজাৰী বাইদেউ, অনুৰাধা শৰ্মা পূজাৰী কি পাইছে? সাহিত্য একাডেমী। ঠিক তেনেকৈ মৃণাল কলিতা যুৱ সাহিত্য বঁটা, চৰি শিশু সাহিত্য বঁটা, আৰু যুৱ সাহিত্য বঁটা কোনে পাইছে? অভিজিৎ বৰা। এইখিনি বড়ো লেংগুৱেজৰ কাৰণে, আপোনালোকে যদি বিচাৰে এইখিনি স্কিপ কৰিব পাৰে, মানে এইখিনি নপঢ়িলেও হ'ল, ইমান ইম্পৰ্টেণ্ট নহয়। যদি পঢ়িব বিচাৰে এওঁলোকৰ বিষয়ে পঢ়িব পাৰে, কিন্তু অসমীয়াখিনি বেছিকৈ আহিব পাৰে। গতিকে আমি নেক্সট নিউজটোত যাম এতিয়া। যোৱাকালি, মানে আমি এতিয়া 31 ডিচেম্বৰত নিউজটো বনাইছোঁ, কিন্তু যোৱাকালি 30 ডিচেম্বৰত মৃত্যু দিৱস আছিলে বিক্ৰম সাৰাভাই। এওঁ কিয় বিখ্যাত হয় জানেনে? ইয়াত অসমীয়াত লিখা আছে, মই কৈ দিছোঁ মানে কি লিখা আছে, মানে ধৰা ইণ্ডিয়ান স্পেচ প্ৰগ্ৰেম, মানে ভাৰতৰ মহাকাশ অভিযান, মহাকাশ অভিযান, এই অভিযানৰ মানে পিতৃ বুলি কোৱা হয়, মহাকাশ অভিযানৰ পিতৃ বুলি কোৱা হয়। কাক কোৱা হয়? বিক্ৰম সাৰাভাই। চ' তেওঁৰ কালি মৃত্যু দিৱস আছিলে, গতিকে তেওঁৰ বিষয়ে আমি জানি লওঁ, বিক্ৰম সাৰাভাই। ঠিক আছে, নামটো মনত থাকিব, বিক্ৰম সাৰাভাই ভাৰতৰ মহাকাশ অভিযানৰ পিতৃ। চ' তেওঁ কোনটো বস্তু স্থাপন কৰিছিলে জানেনে? ইছৰো, ভাৰতীয় মহাকাশ সংস্থা, সেইটোৰ প্ৰতিষ্ঠাপক আছিলে বিক্ৰম সাৰাভাই। মনত থাকিব, বিক্ৰম সাৰাভাই এইটো স্থাপন কৰিছিলে।
গতিকে এইটো আপোনালোকে লিখি ৰাখিব। ভাৰতীয় মহাকাশ কাৰ্যসূচীৰ পথ প্ৰদৰ্শক পদ্মভূষণ আৰু পদ্মবিভূষণ বিক্ৰম সাৰাভাইক তেওঁৰ মৃত্যুবাৰ্ষিকী স্মৰণ কৰিছিলোঁ। আৰু এইটো আমাৰ পেজত দিয়া পোষ্ট হয় কালি আছিলে, ঠিক আছে। তেওঁ আমাক তিৰুৱনন্তপুৰমত প্ৰথম ৰকেট উৎক্ষেপণ কেন্দ্ৰ দিছিলে, তেওঁ আমাক ইছৰো উপহাৰ দিছিলে, সেইটোৱে মই যোনটো কথা ক'লোঁ মানে ইছৰো, ঠিক আছে। এতিয়া আমি নেক্সট নিউজটো চাম, এইখিনিতে এটা ইনফৰ্মেশ্যন। আপোনালোকে যদি আহিবলগীয়া আসাম পুলিচ এছ আই হওক বা যিকোনো পৰীক্ষা হওক, মেথছৰ কমপ্লিটলি ফ্ৰী কোৰ্চ এটা আহি আছে এইটো চেনেলত, আৰু এইটো একদম বেচিকৰ পৰা আৰম্ভ হ'ব, মানে একদম নাজানাখিনিৰ কাৰণেও একদম আৰম্ভণিৰ পৰা শিকোৱা হ'ব। আৰু এইটো আপোনালোকে কেনেকৈ চাব মানে চেনেলটো, মেথছ এণ্ড ফিজিক্স হাব ইউটিউবত চাৰ্চ কৰিব, এইটো চেনেল আহিব। এইটো মোৰ নিজৰ চেনেল হয়, মই ইয়াত মেথছৰ ভিডিঅ'বোৰ দিওঁ, আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থওক, ঠিক আছে। অতি সোনকালে ইয়াত কমপ্লিটলি ফ্ৰী কোৰ্চ এটা আহি আছে আসাম পুলিচ এছ আইৰ কাৰণে, চব বস্তু চব ডাউটে ক্লিয়াৰ কৰি দিয়া হ'ব। আৰু যদি ভিডিঅ' চেনেলটো চাবলৈ দিগদাৰ পায়, লিংকটো ডেছক্ৰিপশ্যনতো আছে, তাত গৈ পেলাই চাই ল'ব আৰু ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। ইয়াৰ পিছৰ নিউজটো আছে, জাপান ইন্ট্ৰডিউচেছ ৱৰ্ল্ডছ ফাৰ্ষ্ট ডিউৱেল মোড ভেহিকেল। মানে জাপানত এনেকুৱা এখন ভেহিকেল বনোৱা হৈছে, এনেকুৱা আপোনালোকে ছবিত দেখিছে, মানে এইটো ডিউৱেল মোড ভেহিকেল, মানে কি এখন বাছ হিচাপেও চলিব পাৰে এই চকাকেইটা দি, কিন্তু আকৌ ট্ৰেইনৰ দৰে হয়, মানে ট্ৰেইন লাইনতো গুচি যাব পাৰে, মানে ট্ৰেইনো হয় আকৌ বাছো হয়, দুইটা কাম কৰে। চ' এনেকুৱা ফাৰ্ষ্ট টাইম আহিছে, ক'ত আহিছে এনেকুৱা ভেহিকেল, জাপানত আহিছে, ঠিক আছে, মনত থাকিব, এইটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। ইয়াৰ পিছৰ নিউজটো চাম, আলিয়া ভাট হেজ বিন নেমড কনফাৰ্ড উইথ দ্য পাৰ্চন অফ দ্য ইয়াৰ বাই পিপুল ফৰ এথিকেল ট্ৰিটমেণ্ট অন এনিমেলছ পেটা। চ' মই চিম্পল লেংগুৱেজত কথাটো কৈ দিছোঁ, পেটা দ্য ভাৰতৰ বিখ্যাত সংস্থা হয়, কিহৰ কাৰণে কাম কৰে জানেনে, এনিমেল এনিমেলছবোৰৰ কাৰণে কাম কৰে। চ' সিহঁতৰ পৰা এটা এৱাৰ্ড দিয়া হৈছে পাৰ্চন অফ দ্য ইয়াৰ, মানে বছৰটোৰ শ্ৰেষ্ঠ পাৰ্চন, মানে পুৰুষ বা মহিলা, পাৰ্চন অফ দ্য ইয়াৰ, বছৰটোৰ শ্ৰেষ্ঠ ব্যক্তি বুলি ক'ম আমি অসমীয়াত যদি লিখোঁ, বছৰটোৰ শ্ৰেষ্ঠ ব্যক্তি। চ' কাক দিয়া হৈছে, আলিয়া ভাটক, কাৰণ তেওঁ মানে ধৰক পোহনীয়া জন্তুৰ কাৰণে বহুত কিছুমান কাম কৰিছিলে, সেইকাৰণে পেটাৰ এৱাৰ্ড, পাৰ্চন অফ দ্য এৱাৰ্ড দিয়া হৈছে আলিয়া ভাট, মনত ৰাখিব। আই টি বি পি চিফ সঞ্জয় অৰোৰা গেটছ এডিচনেল চাৰ্জ অফ এছ এছ বি ডি চি, মানে কি কৈছে, এছ এছ বি, এছ এছ বি ফুল ফৰ্ম কি, সীমা সশস্ত্ৰ সীমা বল, সেইটো ঠিক আছে। চ' এতিয়া এছ এছ বিৰ ডি জি, ডি জি মানে কি জানেনে, ডাইৰেক্টৰ জেনেৰেল, মানে মেইন হয় গোটেই এছ এছ বিৰ মেইন। চ' কাক দিয়া হৈছে, সঞ্জয় অৰোৰা, সেইটো বস্তু ইয়াত লিখা আছে, ঠিক আছে, মনত ৰাখিব, সঞ্জয় অৰোৰা এছ এছ বিৰ। আৰু সঞ্জয় অৰোৰা আৰু কিহৰ ডি জি হয় জানেনে, আই টি বি পি, ইণ্ডিয়ান টিবেটান বৰ্ডাৰ পুলিচ। চ' আমি কি শিকিলোঁ, আই টি বি পি প্লাছ এছ এছ বি দুইটাৰে মূল ব্যক্তিজন কোন হয় এতিয়া, সঞ্জয় অৰোৰা, বহুত ইম্পৰ্টেণ্ট পইণ্ট হয়, এইটো লিখি ৰাখিব, কাৰণ ডিফেন্সৰ নিউজবোৰ বহুত আহে, চ' এইটো ইম্পৰ্টেণ্ট হয়। চ' আজিলৈ আমাৰ ইমানখিনি কাৰেণ্ট এফেয়াৰ্ছ আছিলে, কাৰোবাৰ যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক, আৰু আমি আকৌ নতুন বছৰত সেতিয়া লগ পাম আৰু 1 জানুৱাৰীৰ পৰা। চ' আপোনালোকৰ আগন্তুক বছৰটো যাতে ভালদৰে পাৰ হয় তাৰে কামনা কৰিছোঁ।